কোনো মানুহে বিশ্বাস নকৰে। এখন গ্যারেন্টি যোৱা 5 বছৰ আগতেও দিছিল কিবা ন্যায় বুলি এটা কৈ মানুহে ইয়াক গ্ৰহণ নকৰিলে। কংগ্ৰেছৰ এই গ্যারেন্টি কংগ্ৰেছৰ কিবা 5টা কিবা দিছে বুলি শুনিছোঁ, সেইটো মানুহে গ্ৰহণ নকৰে। কিন্তু মই এটা কথাহে কওঁ, আমি এখন কিবা এটা সার্ভে কৰিছিলোঁ আমাৰ দলে, কালি সকলোৱে এগেইনষ্ট কৰা শুনিছিলোঁ। লুৰিণ জ্যোতি গগৈ, ভূপেন বৰা, তেওঁলোকে এগেইনষ্ট কৰা শুনিছিলোঁ। নিজৰ এখন কিয় কৰিলে? এতিয়া নিজ ভালে জগত ভাল বুলি এটা কথা আছে। ভূপেন বৰা ডাঙৰীয়াক নিজে এইখন যিখন মানুহক আবুৱা ভাৰিবলৈ মিছা কথা ক'বলৈ এখন কিবা বিলাইছে, সেইখন বন্ধ কৰি দিয়ক। আৰু ৰাইজে এখনক গুৰুত্বও নিদিয়ে, ৰাইজে আমাৰখনকে অকলে ল'ব, আমাকে ভোট দিব। যোৰহাট ডিব্ৰুগড় বহুত ভোটত জিকিম। ডিব্ৰুগড়ত 3.5 লাখৰ পৰা 4 লাখ ভোটৰ ব্যৱধানত জিকিম, আৰু যোৰহাটত 2 পৰা 8 লাখ ভোটৰ ব্যৱধানত জিকিম। মই এইকেইদিন যোৰহাটতে আছোঁ, গতিকে যোৰহাটৰ গাঁৱে গাঁৱে গৈছোঁ, প্ৰত্যেক দিনাই 9খন 10খন মিটিং কৰিছোঁ। পঞ্চায়ত লেভেলত 1000-1500 মানুহে প্ৰত্যেক মিটিঙতে অংশগ্ৰহণ কৰে। মই আকৌ কৈছোঁ, প্ৰত্যেক দিনাৰ দৰে দৃঢ়ভাৱে বিশ্বাসী, যোৰহাটত 8 লাখ ভোটৰ ব্যৱধানত জিকিম।